আজি বিধানসভাৰে এক স্বতন্ত্ৰ দিন বাচস্পতি মহোদয়ৰ নিবেদন কাৰণৰ এই শনিবাৰ দিন বিধানসভা চলিছিলা অনেক গুৰুত্বপূৰ্ণ বিষয় শূন্যকালে উপস্থাপন হবাৰ থিলা মাত্ৰ বিৰোধী দল অপ্ৰসংগকু প্ৰসংগ কৰি কি যোভলিয়া ভাৱৰে শাসন গাদিৰে থিলা বেলে যোউ কামকু কৰি পাৰলে নাহি যোউ কথাকু পালন কৰি পাৰলে নাহি আজি জিৰো আৱাৰকু নষ্ট কৰি কি অনেক নুৱা বিধায়ক মানে মো বলে আসিছন্তি যোউ মানে নিজ অঞ্চলৰ বিষয় উঠাই থাকে নিজ কথাকু কৈ থাকে বিধানসভাৰে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰি থাকে আজি বিধানসভাৰে গোটেই অপ্ৰসংগতাকৰ বিষয়কু আনিকি বিধানসভাৰ বিজনেছকু বাধক সাজুছন্তি মই আপোনাক মাধ্যমৰে ওড়িশাবাসীকু নিবেদন কৰুচি ওড়িশাবাসীকু অৱগত মধ্য কৰুচি কি ওড়িশাৰে যোনে চবিশ বৰ্ষ হব শাসন কৰিলে সেনে বিকাশ বিৰোধী বি আৰু বিধানসভা কাৰ্য কৰিবলৈ নুৱা চৰকাৰ যোন ওড়িশাৰ স্বাৰ্থ পাই লোক কাম কৰিবলৈ ই বিধানসভাক চলাওছি সেই চলাই দৌ নাহি এটা ওড়িশাবাসীক মই অৱগত কৰিব চাহুছি। যদি আপনকু আমার ভিডিওটি ভাল লাগিলা তেবে আমার চ্যানেলকু লাইক শেয়ার ও সাবস্ক্রাইব করিবাকু জমা ভি ভুলন্তু নাহিঁ।